ফ্ৰেণ্ডছ, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। মই চয়াবিনৰ ৰেচিপি এটা আগবঢ়াইছোঁ, ভাবিলোঁ আপোনালোকক শ্বেয়াৰ কৰোঁ। আহকচোন মই চাওক কেনেকৈনো মই বনালোঁ। চয়াবিন বনাবলৈ মই লৈছোঁ 3টা পিঁয়াজ, ৰচুন লৈছোঁ 3 ফুটা, আদা লৈছোঁ, জলকীয়া, তেজপাতা আৰু বিলাহী। এতিয়া আমি ভালদৰে বিলাহীখিনি সৰু সৰুকৈ কাটি ল'ম আৰু পিঁয়াজবোৰ পিচ পিচকৈ কাটি ল'ম আৰু আদা নহৰুবিলাকো পিচ পিচকৈ কাটি লৈছোঁ। এতিয়া গোটেইবোৰ পেষ্ট বনাই ল'ম আমি। এয়া মিক্সি গ্ৰাইণ্ডাৰত মই দি দিছোঁ। সকলো ঠিক তেনেকৈ বিলাহীখিনিও মই পেষ্ট বনাই ল'ম। বিলাহীখিনি লাহেকৈ পেষ্ট হৈ গ'ল। আদা নহৰুখিনিও পেষ্ট বনাই ল'লোঁ। এতিয়া বনাবলৈ পেষ্টবোৰ চব ৰেডি হৈ গ'ল। এতিয়া চয়াবিনখিনিত গৰম পানী এড কৰিছোঁ। কমলালৈকে মই এতিয়া কেৰাহীত মাষ্টাৰ্ড অইল দি দিছোঁ আৰু আলুখিনি কাটি ল'লোঁ সৰু সৰুকৈ পিচ কৰি। এতিয়া চয়াবিনখিনি কোমল হৈ গ'ল। এয়া চাব পাৰে কোমল হৈ গ'ল। এতিয়া মই চয়াবিনখিনি টুকি ল'ম এটা পাত্ৰত। এতিয়া আলুখিনি ফ্ৰাই কৰি লৈছোঁ। লৰাই থাকিব লাগিব মাজে মাজে। চয়াবিনখিনি মই এয়া পানীৰ পৰা ফেনখিনি চেপি কাঢ়ি লৈছোঁ এটা বাউলত। এয়া মোৰ বনাবলৈ চব ৰেডি হৈ গ'ল। এতিয়া আলুখিনি ফ্ৰাই হৈ গ'ল, মই এটা বাউলত উলিয়াই লৈছোঁ। ফ্ৰাই কৰি ল'লে খাবলৈ ভাল হয় আৰু। এতিয়া সকলো ৰেডি হৈ গ'ল। এতিয়া আৰু মই তেজপাত আৰু জলকীয়া দি দিছোঁ। আকৌ মই উলিয়াই ল'লোঁ। চয়াবিনছখিনি অলপ ফ্ৰাই কৰি ল'ম। এয়া ৰেড চিলি দিলোঁ ½ টিস্পুন, এয়া নিমখ দিলোঁ ½ টিস্পুন, চল্ট আৰু এয়া দিছোঁ হালধি ½ টিস্পুন, এয়া দিছোঁ জিৰা পাউডাৰ ½ টিস্পুন, অলপ মাষ্টাৰ্ড অইল দি দিছোঁ। এতিয়া মই এইখিনি তেজপাতা দি দিছোঁ এখিলা আৰু এতিয়া ভালদৰে মিক্স কৰি এতিয়া মছলাখিনি সানি মই মেৰিনেট হ'বলৈ ৰাখি দিম 10 মিনিট। এয়া মেৰিনেট হৈ গ'ল। এতিয়া মই এইখিনি অকণমান কেৰাহীত ফ্ৰাই কৰি ল'ম। তেজপাত আৰু জলকীয়াটো ফ্ৰাই হৈয়ে আছিল, তাত আকৌ মই চয়াবিনছখিনি ফ্ৰাই কৰি লৈছোঁ।
ফ্ৰাই কৰি ল'লে মানে খাবলৈ সোৱাদ হয়, মানে কেঁচা কেঁচা সোৱাদটো গুচি যায়। এতিয়া ফ্ৰাই হৈ গ'ল, এটা বাউলত উলিয়াই ল'লোঁ মই। এতিয়া মই ইয়াত আৰু অলপ অইল এড কৰিছোঁ, কুকিং অইল, আৰু ইয়াত তেজপাত দি দিলোঁ আৰু ইয়াত অনিয়নৰ পেষ্টখিনি দি দিলোঁ আৰু এয়া আদা নহৰু পেষ্টখিনি দি দিলোঁ। এতিয়া এই অনিয়ন পেষ্টখিনি, জিঞ্জাৰ লচুনৰ পেষ্টটো ভালদৰে ৰঙচুৱা হোৱালৈকে ভাজিম, যেতিয়ালৈকে তেল ছেপাৰেট হৈ এৰি নিদিয়ে তেতিয়ালৈকে ভাজি থাকিম। এয়া চাওক, তেল ছেপাৰেট হ'বলৈ ধৰিছে, ৰঙচুৱাও হৈছে, হৈ গৈছে ইতিমধ্যে। এতিয়া ইয়াত মই টমেটো পিউৰিখিনি এড কৰি দিছোঁ। এতিয়া ভালদৰে লৰাই থাকিম, ঠিক তেনেদৰে তেল ছেপাৰেট নোহোৱালৈকে ভাজি থাকিম। আৰু ষ্টিমটো ল' ফ্লেম কৰি লৈছোঁ। ইয়াত মই চল্ট হাফ টিস্পুন এড কৰিছোঁ, ধনিয়া গুড়ি হাফ টিস্পুন দিছোঁ, এয়া জিৰা গুড়ি হাফ টিস্পুন দিছোঁ, এয়া ৰেড চিলি পাউডাৰ হাফ টিস্পুন দিছোঁ। এতিয়া মই ভালদৰে মিক্স কৰিম আৰু তেল ছেপাৰেট নোহোৱালৈকে ভাজি থাকিম। অলপ সময়ৰ বাবে ঢাকনি মাৰি দিম। এয়া চাওক, অইল ছেপাৰেট হৈ গৈছে। এতিয়া মই ফ্ৰাই কৰি থোৱা আলুখিনি আৰু জলকীয়াকেইটা দি দিম আৰু এয়া ফ্ৰাই কৰি থোৱা চয়াবিনখিনি ঢালি দিম আৰু গোটেইখিনি মিক্স কৰি লৰাই থাকিম, যাতে তলত লাগি নাযায়। সেই গেছৰ ষ্টিমটো ল' ফ্লেম কৰি থৈছোঁ আৰু এনেকৈ লৰাই থাকিম। এতিয়া অলপ সময়ৰ কাৰণে ঢাকি ৰাখিম, 5 মিনিটৰ কাৰণে। এয়া চাওক, হৈ গৈছে, কি ধুনীয়া কালাৰ আহিছে। এতিয়া মই ইয়াত পানী অলপকৈ এড কৰিম, বেছি নিদিওঁ পানী, গ্ৰেভিকৈ বনাম, গ্ৰেভি কৰিম। সেই গতিকে এয়া চাওক, মই পানী কমকৈ এড কৰিছোঁ। যদি পনীয়াকৈ খাব বিচাৰে তেনেহ'লে পানী আৰু অলপ প্লাছ কৰিব লাগিব। ৰুটিৰ লগতো খাব পাৰি, ভাতৰ লগতো খাব পাৰি। এয়া লাষ্টত মই গৰম মছলা পাউডাৰ দি দিছোঁ আৰু ভালদৰে লৰাই মিক্স কৰি এতিয়া মই গেছটো অফ কৰি দিম। এয়া মোৰ ৰেডি হৈ গ'ল চয়াবিন ৰেচিপি। আৰু কেনেকুৱা হৈছে জনাব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু আজিলৈ আহিছোঁ এটি নতুন ভিডিঅ'লৈ, আকৌ লগ পাম।